তিতাবৰৰ বৰহুৰা দুৰ্গতজনৰ কাষত ৰাজ্যৰ দুৰ্যোগ ব্যৱস্থাপনা আৰু ৰাজহ মন্ত্ৰী যোগেন মোহন দেওবাৰে নিখাৰ ভাগত অহা প্ৰচণ্ড ধুমুহা হিলাবৃষ্টিত গৃহহাৰা হৈছিল বহু পৰিয়াল। তিতাবৰ বৰহুৰা অঞ্চলৰ বহুকেইখন গাঁৱৰ প্ৰায় 200 পৰিয়াল ক্ষতিগ্ৰস্ত হৈছিল ধুমুহা হিলাবৃষ্টিত। বিদ্যালয় গৃহত বিনীত ৰজনী কটাইছিল কেইবাটাও পৰিয়ালে। তেনে সময়তে অঞ্চলটোত উপস্থিত হয় ৰাজ্যৰ দুৰ্যোগ ব্যৱস্থাপনা আৰু ৰাজহ মন্ত্ৰী যোগেন মোহন। খবৰ ল'লে দুৰ্গতজনৰ লগতে মন্ত্ৰীজনে প্ৰদান কৰিলে আৰ্থিক সাহায্যৰ লগতে কিছু সামগ্ৰী। প্ৰাকৃতিক দুৰ্যোগৰ বলি হোৱাসকলৰ বাবে চৰকাৰে নিয়ম অনুযায়ী ক্ষতিপূৰণ প্ৰদান কৰা হ'ব বুলি উল্লেখ কৰিলে মন্ত্ৰী যোগেন মোহনে। ইয়াতে আমি এল পি স্কুল দিব পাৰিম পইচা। আমি চাৰ্কল অফিচাৰ আদাৰ দেন চাৰ্কল অফিচাৰ অলৰেডি লাইন ডিপাৰ্টমেণ্ট এনিমেল হাজবেণ্ডেৰী এইটো বিধিনী এনিমেল হাজবেণ্ডেৰী আজি আহিছোঁ আৰু এগ্ৰিকালচাৰ এগ্ৰিকালচাৰ তিতাবৰৰ পৰা অনুপম গগৈ ৰিপৰ্ট অসম টুডে।